নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং চ্যানেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আৰু আজি এটা নতুন ভিডিও লৈ আপোনালোকক আগত আহিছো। বন্ধুসকল, দেখিছে এখন যিখন ফার্ম হয়, এই মোৰ ফার্মখন কমপ্লিট হৈ গৈছে। আপোনাৰ গুটে চাৰি বেৰা আপোনাৰ বাহিৰে ফেন্সিং দি হৈ গ'ল। আৰু এইবিলাক দেখিছে আপোনালোকে, এইখিনি গোটেইখিনি ফিডাৰ হয়, 8 কেজি ফিডাৰ। আৰু এইফালে ড্ৰিংকাৰ আছে, অটো ড্ৰিংকাৰ নভাৰ হয়। তো সেই গোটেইখিনি আমি আজি ফিটিং কৰিলোঁ। এইখিনি গোটেইখিনি ফিটিং কৰিলোঁ। এইখিনি গুৱাহাটীৰ পৰা আহিলে আমি অৰ্ডাৰ দিলোঁ, ইয়াৰ পৰা অৰ্ডাৰ দিলোঁ। আৰু যিখিনি কেলকুলেশ্যন কৰি কিনে কিমান টকা হয়, সেই গোটেই পে'মেণ্টটো আমি গুগল পে'ত কৰি দিলোঁ। গুগল পে' কৰি দিয়াৰ পিছতে তেখেতলোকে সেইদিনাখনেই আপোনাৰ আমাৰ ৰাতি আমাৰ ছুপাৰত পঠাই দিলে। ৰাতি ছুপাৰত পঠাই দিয়াৰ পিছত আমাৰ ইয়াত ডিব্ৰুগড়ত ৰাতিপুৱা পাই গ'লহি, ৰাতিপুৱা 6-7 বজাত পাই গ'লহি। তাৰপিছত আমি তাৰ পৰা কালেক্ট কৰি ল'লোঁ। তো এইবিলাক কোনো ধৰণৰ আমি অলপমান ভয় খাই আছিলোঁ আৰু, ইমান দূৰৰ পৰা মানে আমি জনাও নাছিলোঁ, মানে দেখাও নাছিলোঁ দোকানখন। তথাপিতো ৰিস্ক লৈ কিনে আমি পে'মেণ্টটো কৰি দিছিলোঁ। আৰু তেখেতে মানে কিন্তু ধুনীয়াকৈ আমাক হেৰি একো মানে হেৰি হোৱা নাই। ইয়াত আমি গোটেইখিনি যিমান অৰ্ডাৰ দিছিলোঁ গোটেইখিনিয়ে পাইছোঁ। আৰু ইয়াতে ধুনীয়াকৈ আপোনাৰ এতিয়া আমি ফিটিং কৰিলোঁ। ফিটিং কৰাৰ পিছত এতিয়া এইখিনি ইয়াতে ফিটিং কৰিছোঁ জাষ্ট, মানে এইখিনি ফিটিং কৰাৰ পিছত এতিয়া জেগাই জেগাই আমি লগাম আৰু। জেগাই জেগাই লগাব লাগিব। আৰু তাৰপিছতে এইবিলাকো আনিছোঁ। তাৰপিছতে এইখন বস্তা, যিখন বস্তা হয় দেখিছেনে, এইখন বস্তা এখন আনিলোঁ। এইখন আপোনাৰ ব্ৰুডিং, যেতিয়া পোৱালিখিনি ব্ৰুডিঙত থ'ম, মানে সেই ব্ৰুডিঙৰ চাৰিওকাষে দিবৰ কাৰণে এই বস্তাখন লাগে। তো এইখন আনিলোঁ। লগতে আপোনাৰ এইখন পলিথিনখন আনিছোঁ, এটা ৰোল আনিছোঁ এইখন পলিথিনৰ। সেইখন গোটেই চাৰি বেৰত লগাব লাগিব। এইখন কাইলৈ লগোৱা আমি আৰম্ভ কৰি দিম। আৰু ঘৰটো হ'ল এইটো, দেখিছে আপোনালোকে একবাৰ চাই লওক। আপোনালোকক দেখাই আছোঁ মাজে মাজে, তথাপিতো এবাৰ সম্পূৰ্ণ যেতিয়া হ'ল দেখাই দিছোঁ গোটেইখিনি। এইফালে এনেকৈ লাইট ফিটিং কৰি আছোঁ, এতিয়া সম্পূৰ্ণ হোৱাগৈ নাই, লাইটখিনি নিজেই ফিটিং কৰি আছোঁ। সেইজন এজন ওপৰত উঠি লৈ কিনে লাইটখিনি বান্ধি আছে তাতে। তো এনেকৈ গোটেই ফেন্সিং দিয়া হৈ গ'ল, বাঁহৰ জালি দিয়া হৈ গ'ল মানে বাঁহেৰে। এইফালে ভুচি পৰি আছে। আৰু এখন বিছনা আনি লৈছোঁ, আমি ইয়াত থাকিব লাগিব মানে, এই হ'বৰ কাৰণে বিছনা এখন ৰাখি লৈছোঁ। কাৰণ এই প্ৰথম পোৱালি যিকেইদিন আনিম, সেই পোৱালি অনাকেইদিন হয়তো আমি মানে ইয়াত থাকিবলগীয়া হৈ যাব পাৰে। আৰু হ'ব, থাকিব লাগিব একচুৱেলি সেইকেইদিন, 10-12 দিন ব্ৰুডিঙৰ টাইমত। তো সেই গতিকে আৰু কিন্তু ফ্ল'ৰখন যিখিনি আমি মাটি দিছিলোঁ, এই মাটি দিয়াখিনি, এইখিনি চাওক, মাটি পথাৰৰ মাটি হয়, এইখিনি মানে পথাৰৰ প্ৰথম চাম মাটি। সেইকাৰণে বৰ ভালকৈ টিপ যোৱা নাই, আমি অলপ অলপ ধুমুচ মাৰিলোঁ, ধুমুচ মৰা হৈ গ'ল যদিও, মানে হেৰি হোৱা নাই, ধূলিটো অলপ ওলাই আছে যদিও। হ'ব আৰু, তেনেকৈ কৰিম, ভুচি চুচি দি দিম। দেখিছে আমি 35টা অটো ড্ৰিংকাৰ আনিলোঁ আৰু এইফালে 35টা ফিডাৰ আনিছোঁ। আৰু এতিয়া আমাৰ মেনুৱেল ড্ৰিংকাৰ আনিব আছে ব্ৰুডিঙৰ কাৰণে, মেনুৱেল ড্ৰিংকাৰ আৰু আপোনাৰ কি বুলি কয় এইটো মেনুৱেল ফিডাৰ। আৰু বন্ধুসকল, মই যিখিনি এইখিনি ফিডাৰ ড্ৰিংকাৰ বা এইখিনি গোটেইখিনি সবিশেষ মানে ফিডাৰ ডিংকাৰ পৰা আদি কৰি এই বস্তা আপোনাৰ পলিথিন যি ল'লে, যিমানখিনি আনিলোঁ গোটেইখিনিত কেইটকা ল'লে, কেনেকৈ ফিটিং কৰিব লাগে, সকলোখিনি মই এদিন দেখাম আপোনাৰ এটা নেক্সট ভিডিঅ'ত মই বনাম। তো আজি জাষ্ট আপোনালোকক এই মোৰ যে ফাৰ্মখন মানে কেনেকুৱা ধৰণে আমি কৰি আছোঁ বা কেনেকৈ কৰি আছোঁ, সেইটোৱে মই আপোনালোকক দেখালোঁ কিমানখিনি আগবাঢ়িলে। তো বেছি দীঘল নাই কৰা আজি ভিডিঅ'টো, জাষ্ট মই এটা দেখালোঁ আৰু। আৰু আপোনালোকে তাত যদি কিবা কমেণ্ট আছে আপোনালোকে জনাব, কিবা যদি কৰিবলগীয়া আছে। আমি ফ্ল'ৰতে কৰিম বুলি ভাবিছোঁ তাৰমানে, এবাৰ এই প্ৰথম দুটা বেচমান আমি ফ্ল'ৰতে ফাৰ্মখন কৰিম। তাৰমানে বাজেটটো আপোনাৰ বাঢ়ি গ'লগৈ, সেই বাজেটটোৰ কাৰণে আমাৰ অলপ পইচা পাতি হাতত নথকাৰ কাৰণে আমি এতিয়া মানে এই প্ৰথম দুটা বেচ আমি ফ্ল'ৰতে কৰিবলৈ ভাবিছোঁ। তো ফ্ল'ৰত যেতিয়া কৰিম, আমাৰ এইখনত মানে 1600-1700 পোৱালি ধৰিব। তো সেই পোৱালিখিনি আমি এই অলপ দিনৰ পিছত দিব আৰু। অলৰেডি এগ্ৰিমেণ্টটো হৈ গ'ল আমাৰ কোম্পানীৰ লগত, প্ৰিমিয়াম কোম্পানীৰ লগত কৰিলোঁ। আৰু এগ্ৰিমেণ্ট হ'লে কি কি ডকুমেণ্ট লাগে, কি নালাগে, কেনেকৈ কৰিব লাগে, সেই গোটেইখিনি আপোনাক মই এটা সেইটো এটা ভিডিঅ' বনাই দিম আপোনালোকক। আপোনালোকে খালি চাই থাকিব মোৰ এই ভিডিঅ'বিলাক, আৰু যদি সেইবিলাক ইনফৰ্মেশ্যন আপোনালোকে পাম বুলি ভাবে, অনুগ্ৰহ কৰি মোৰ আসাম ফাৰ্মিং চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।